এজনে কৈছে যে গুৱাহাটীত মিয়াবৰ ঠাকুৰ বৰ বেয়াকৈ হাৰিব বিজুলী কলিতা মেধিহে বোলে এইবাৰ জিকিব আকৌ কৈছে যে ৰাজনীতিত আচলতে এইবিলাক কি হৈছে কি ৰণনীতি চলাইছে বিজেপিয়ে আজি যিটো মই আচলতে ভিডিঅ' লৈ আহিছোঁ এই ভিডিঅ'টোত আপোনালোকে মানে ভিডিঅ'টো যদি চাই আপোনালোকে চকু আঁতৰ নহ'ব আচৰিত আচৰিত কথা সুশান্ত বৰগোহাঁই থাওৰা সমষ্টিৰ বিধায়ক বিজেপিৰ থাও সুশান্ত বৰগোহাঁইও আপোনালোকৰ বিস্ফোৰণ আগবঢ়াইছে মানে অনুষ্ঠানটো চালে আপোনালোকে গম পাব মই বেছিকৈ কথা কৈ নাথাকোঁ গতিকে স্কিপ নকৰাকৈ আপোনালোকে ভিডিঅ'টো চাওক ভাল ধৰণে তেতিয়া আপোনালোকে আচলতে গম পাব যিহেতু ৰিজাল্টৰ দিন চমু চাপি আহি আছে পালেহি আৰু চাৰিজনত গতিকে তাৰ আগত আচলতে এইবিলাকনো কি হৈছে আচলতে কি কাৰণে এইবিলাক বিসম্বাদ কি আচলতে ইমান মানে তাৰ বিতৰ্ক আচলতে আপোনালোকে ভিডিঅ'টো চাওক চালে আচলতে গম পাব কিন্তু যদি কোনোবা নতুনকৈ আহিছে মোৰ চেনেলটোত ভিজিট কৰিছে পোনপ্ৰথমবাৰ এটা লাইক আৰু চেনেলটো এটা ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো আপোনালোকে ভাল ধৰণে বহি লওক চাওক গুৱাহাটীত কোৱা হৈছে যে দুগৰীয়া ভোট এনেধৰণেতো ক'বলৈ বিচাৰে যে পশ্চিম গুৱাহাটী দিছপুৰ মানে পুৰণা নতুন সমষ্টিৰ কথা কোৱা নাই পূব গুৱাহাটী ইয়াততো মানে বিজেপিয়ে বা হ'ব পৰাই আপোনালোকে ভোট ৰাখিবই পৰা নাই এনে বুলি কংগ্ৰেছে ক'ব বিচাৰে আপুনি কিবা এটা বক্তব্য শুনিছে চাগৈ এই বক্তব্যতো কয় যে গুৱাহাটী মহানগৰীত মীৰা বৰঠাকৰৰ পক্ষেহে বতাহ হ'ব লাগিছিল কিন্তু আচল ছবিখন কি আপোনালোকৰ হিচাপত কি এই কথাটো জানিব বিচাৰিছোঁ চাওক গুৱাহাটী লোকসভা সমষ্টি আমাৰ যিকেইটা গুৱাহাটী মহানগৰীত ডিলিমিটেশ্যনৰ পিছত পাঁচটা সমষ্টি হ'ল আৰু এই পাঁচটা সমষ্টিত মই জনা আমার প্রার্থী মিত্রজোট প্রার্থী বিজুলি কলিতা মেধি নিয়ে নিশ্চয় যথেষ্ট ভোট পাবর কারণে ইয়াত সক্ষম হব সেই কথাটো কব বিরোধী দলেও কব যে এনে এনেক আমার আমি গুৱাহাটী মহানগরীত বেশি ভোট পাম আমিও কইসে আর কিছুদিন পিছত চারি জুনত রিজাল্ট ওলাব ফলাফল ওলাব তারপর গোটেই কথাবিলাক স্পষ্ট হয়ে পড়ব যে মনে কথাখিনি এতিয়া প্রচার হয়েছে যে ইয়াতে বিজুলী কলিতা মেধি ডাঙৰিণী গুৱাহাটী মহানগৰীত কম ভোট পাব সেই কথাটো মই যিটো দেখিছোঁ মোৰ সমষ্টিৰে মই ক'ব বিচাৰিছোঁ যে মোৰ সমষ্টিত ইতিমধ্যে যিটো পুৰণা পশ্চিম গুৱাহাটী সমষ্টি এই সমষ্টিৰ পৰা যথেষ্ট ভোট পাবৰ কাৰণে নিশ্চয় সক্ষম হ'ব এতিয়া এনেধৰণে এটা প্ৰচাৰো হৈছে যে পাহাৰ অঞ্চলৰ মানুহে বসবাস কৰা মানুহে এইবাৰ মানে আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীক খুব কমেইহে ভোট দিছে কিন্তু মই এইটো মোৰ ফালৰ পৰা মই এটা ক'ব পাৰোঁ যে মোৰ সমষ্টিৰ যিখিনি পাহাৰ অঞ্চল আছে সেই পাহাৰ অঞ্চলবিলাকত ৰাইজে কিন্তু আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীক যথেষ্ট ভোট দিছে কিন্তু বাকী পাহাৰখিনিৰ কথা মই নাজানিম কাৰণ এইকাৰণেই ভোট পাইছে যে আপোনালোকে সকলোৱে জানে যে প্ৰত্যেকটো বিধানসভাতে মই পাহাৰ অঞ্চলৰ ৰাইজৰ মাটি পত্তা হওক খোৱাপানী হওক বা বিভিন্ন সমস্যা সম্পৰ্কত মই ৰুলিং পাৰ্টিত থকাৰ পিছতো মই বিভিন্ন সময়ত মাত মাতি আহিছোঁ গতিকে মানুহখিনিৰ এটা বিশ্বাস আছে যে আমাৰ যিগৰাকী ৰাইজৰ প্ৰতিনিধি তেওঁ যিহেতু বিধানসভাত বিভিন্ন সময়ত মাত মাতি আহিছে গতিকে তেওঁলোকে এটা সময়লৈকে ৱেইট কৰিব আৰু সেইকাৰণে এইবাৰ লোকসভা নিৰ্বাচনত যিহেতু আমাৰ চৰকাৰখন আৰু দুটা বছৰ আছে

যোৱা বিধানসভাৰ এই কথাটো উত্থাপন কৰোতে এতিয়া গেমনক অব্যাহতি দিছে এতিয়া এটা ডাঙৰ এল এন টিক দিছে গতিকে এটা পৰিৱৰ্তন হৈছে যদি গেমনক যদি অব্যাহতি নিদিলেহেঁতেন তেতিয়া ময়ো ক'লোহেঁতেন যে মই যিখিনি ধৰক বিধানসভাত এই সম্পৰ্কত প্ৰশ্ন উত্থাপন কৰিছো সেইখিনিত চৰকাৰে গুৰুত্ব দিয়া নাই কিন্তু এতিয়া যিহেতু এল এন টিক দিছে গতিকে এল এন টিক দিয়াৰ কাৰণে মানুহৰ মাইণ্ডটো অলপ চেঞ্জ হৈছে নহ'লে নহ'লেহেঁতেন লিড মানে এতিয়া আমাৰ যিমান ভোট আছে মই ভাবোঁ যে আমাৰ পুৰণি যিটো আমাৰ পশ্চিম গুৱাহাটী সমষ্টি আছে তাৰ মই ভাবোঁ যে আমাৰ প্ৰায় চাৰি লাখ ভোট আছিল পুৰণি যিটো পশ্চিম গুৱাহাটী সমষ্টিত তাত মই ভাবোঁ যে আঢ়ৈ তিনি লাখৰ ভিতৰত মই ভোট দিব পাৰিম ভাল সংখ্যা গৈছে মোৰ সৈতে সুশান্ত বৰঙাই ডাঙৰীয়া সংযুক্ত হৈছে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক স্বাগতম জনাইছোঁ আমি আলোচনা কৰিছোঁ চৰ্চা কৰি থাকিম কিন্তু কংগ্ৰেছৰ বিধায়ক দিগন্ত বৰঙা ডাঙৰীয়াৰ ওচৰলৈ যাব বিচাৰিছোঁ অংকৰ শেষ ওলোৱা নাই আমি সমষ্টিৰ কথা পাতিম বিশেষতঃ আমি এইবাৰ দুজন বিধায়কৰ মুখেৰে শুনিব বিচাৰিছোঁ যোৰহাট আৰু গুৱাহাটী সমষ্টি আপোনাৰ পৰা যাব খুজিছোঁ বৰপেটা আকৌ এবাৰ বৰপেটাৰ অংকত আপোনালোকৰ প্ৰাৰ্থী একেবাৰে শক্তিশালী নহয় বুলি বাৰেৱৰ্তী ওলাই আছে কিন্তু আপুনি ইয়াৰ আগতেও মোক কৈছে যে আপোনালোকৰ প্ৰাৰ্থীৰ জয় হ'ব বা তেওঁ জয়ী হোৱাৰ প্ৰতিদ্বন্দ্বিতাত আছে ৰমেনাৰ হয় মই ৰমেন দাৰ কথাখিনি শুনিলোঁ এতিয়া কথাটো হ'ল আপোনালোকে আগতে কৈ দিলে যে যোৰহাট আৰু গুৱাহাটীক লৈ টপিকটো হৈছে মই বৰপেটাৰ কথা কওঁ ত' তাৰ আগতে যিহেতু আমাৰ মাননীয় বিধায়ক জ্যেষ্ঠ বিধায়ক বহুদিনৰ ৰাজনীতিত জড়িত থকা মোৰ শ্ৰদ্ধাৰা আমাৰ ৰমেন কলিতা দা আছে তেখেতৰ পৰা যিখিনি মই শুনিলোঁ যে গুৱাহাটীৰ মানুহে এইবাৰ মই ভাবোঁ গৰিষ্ঠ সংখ্যক অন্ত ছিক্সটি পাৰ্চেণ্ট মানুহেই আমি যিটো কথা শুনি আছোঁ আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ সপক্ষে ভোটদান কৰিছে ইয়াৰ কাৰণটো হয় মই আমাৰ কলিতা দাই যিখিনি কথা কৈছে যে এচেম্বলিত উত্থাপন কৰিছে হয় কথাটো যে যিকেইটা সমস্যা লৈ গুৱাহাটীৰ মানুহে বহুদিনৰ পৰা যুদ্ধ কৰি আছিলে বিশেষকৈ এক নম্বৰ কথাটো হ'ল যে পাহাৰৰ মানুহখিনিক মাটিৰ পট্টা দিয়া বহুদিনৰ পৰা তেওঁলোকে এই কথাটো কৈছিলে ঊনৈছশ একানব্বৈ চনৰ পিছত প্ৰয়াত হিতেশ শইকীয়া মুখ্যমন্ত্ৰী হৈ থাকোঁতে তেতিয়া তিনি চাৰি হাজাৰ মানুহক পট্টা দিয়া হৈছিলে তাৰ পৰৱৰ্তী সময়ত কিন্তু মেচিভ এনেকুৱা কোনো পট্টাৰ কাৰণে কোনো হেৰি ব্যৱস্থা চৰকাৰসমূহে কৰা নাই গতিকে সেইখিনি মানুহৰ সমস্যাটো থাকিলে পানীৰ সমস্যাটোৰ কথা আছে তেতিয়াই তৰুণ গগৈৰ দিনতে যিকেইটা প্লেণ্ট আহিছিলে জ্ঞানৰ পানীৰ নিশাখিনি গোটেইখিনি সেই আজিলৈ পানী মানুহে নাপালে পানীৰ সেই এটা সমস্যা কৃত্ৰিম বানপানী গোৱালীত এজাক বৰষুণ আহিলেই মানুহে জ্বলা ক'লা খায় ড্ৰেইনসমূহ ভাল নহয় চাফা নহয় সেই এটা সমস্যা চতুৰ্থতে আপুনি শেহতীয়াভাৱে যিটো শিল শাকত উচ্ছেদ কৰা হ'ল যে হয় উচ্ছেদ কৰিব লাগিব যিবিলাক আমাৰ গভমেণ্ট প্ৰপাৰ্টি আছে কিন্তু কিছুমান আমি মানৱীয় দিশো চাব লাগিব যে সেইসকল যিখিনি মানুহ আছে তেওঁলোকক এটা নিদি পেলাই যিধৰণে অমানৱীয়ভাৱে উচ্ছেদ কৰিলে তাৰো এটা সকলোকে পট্টা দি দিব নেকি আৰু চৰকাৰী পাহাৰ চাহাৰত আপোনালোকে সেইটো মই মই এটা কথা কৈছো আপুনি ধৰি লওক সভা কৰি আছো মই ক'তো মাটি বিদেশৰ কাৰণে ভাড়া ঘৰতে আছো আৰু এজন মানুহ ক'ৰবাৰ পৰা আহিছে আৰু লগে লগে ফৰেষ্ট প্ৰটেক্টেড এৰিয়া তাত গৈ বেটল কৰি ঘৰ বনালে এতিয়া আচলতে চৰকাৰে বাবে কোনজন নাগৰিককৈ এইটো চৰকাৰ ন চাৰ্কুল অফিচাৰে সেইটো লগে লগে চাব লাগিছিলে যে তেওঁলোকক লাইটৰ কানেকচন দিয়া হৈছে

আমি পতঞ্জলিক হাজাৰ হাজাৰ বিঘা মাতি দিব পাৰো আমি আদানী আম্বানী এয়াৰপৰ্ট এৰি দিব পাৰো কিন্তু হয় দিছো আমি ৰেকৰ্ড চাব তিনি হাজাৰ হাজাৰ মানুহে পাত্তা পাইছিলে আপোনাৰ পদুম পুখুৰী পানী পানী নৱগ্ৰহ ওপৰত পাহাৰত পাইছিল পাঁচ পাত্ৰ বৰপেটাত মানুহক আপোনাৰ বৰপেটাত পাঁচ পাত্ৰ পাঁচ ঘৰৰ মানুহক দিছিল

বা ওলাই আছিল যে আজি ইয়াত পানী পাইপ ফুটিল কাটি তাত পানী পাইপ ফুটিল মই যোৰ ৰ'দত থাকোঁ যোৰ ৰ'দত মানুহে পানী কিনি কিনি তৎ নাপায় পাঁচশ পাঁচশ টকা দি কিনিব লাগে ময়ে কিনি আছিলোঁ কিন্তু এতিয়াতো ঘৰে ঘৰে পানী দিছে চব আপুনি মোটামুটি বাওনী মৈদানৰ পৰা জোৰ নাৰংগী ৰ'দৰ পৰা একেবাৰে খাৰগুলি চাৰ্গুলি পাণবজাৰ ফেঞ্চি বজাৰ এইবিলাক চব এৰিয়াত পানী হৈ গৈছে কিন্তু চব জেগাতে যে একেদিনাই হ'ব সেইটো কথা নাই কিন্তু হৈ গৈ আছে ক্ৰমান্বয়ে এতিয়া আমাৰ ৰমেন কলিতা ডাঙৰীয়া কোৱাৰ দৰে এটা কোম্পানী এৰি বেলেগ এটা কোম্পানীক দিছে গতিকে সেইবোৰ ক্ৰমান্বয়ে হৈ যাব পাহাৰৰ মাটিৰ কথা যিটো কথা কৈছে সেইটো পাহাৰৰ মাটি সেইটো বহুত কংগ্ৰেছৰ সময়তে সেই মানুহবিলাক বহিছে মানুহবিলাক ইলেক্ট্ৰিচিটি লাইট দিছে কিবা দিছে কিন্তু সেইটো এটা বোলে আমি এতিয়া লাইট পাইছোঁ কাৰণে আমাক মাতিও দিব লাগিব সেইটো আপুনি কোৱাৰ দৰে সেইটো কাৰেক্ট নহয় কিন্তু সেই মানুহবিলাকেও মোৰ মতে গুৱাহাটীত যে ডেভেলপমেণ্ট হৈছে সেইটো চকুৰে দেখা পায় এনেই বহুত জেগাত আছে কি যে ডেভেলপমেণ্টটো হৈছে দেখা নাপায় কিন্তু ইয়াত আপুনি কৈ দিয়ে যে আমিতো স্কুলৰ টিচাৰ দিছোঁ অমুক দিছোঁ সেইটো মোৰ গাঁৱত হোৱা নাই মই দেখা নাই কিন্তু গুৱাহাটীত যে ডেভেলপমেণ্ট হৈছে সেইটো যিকোনো এজন মানুহ এমেৰিকাৰ পৰা আহি পেলাই আজি যদি পিনেৰে নামে তেওঁ ক'ব যে হয় বিৰাট ডেভেলপমেণ্ট হৈছে ইয়াতে ৰাস্তা হৈছে পদূলি হৈছে ঘৰ হৈছে ৰাস্তা পদূলি ভাল হৈছে পানী দিছে গতিকে মই পাৰ্চনেলি ভাবোঁ যে গুৱাহাটীত যিটো সহজভাৱে কংগ্ৰেছে কৈ আছে জিকিব বুলি মই মই ভবা নাই কংগ্ৰেছ জিকিব বুলি ইয়াতে বিজেপিৰ ভূপেন হাজৰিকা যিবাৰ হাৰিছে সেইবাৰো ভূপেন হাজৰিকাৰ বিপুল হাৰত ভোট পাইছিলে খালী বকো সমষ্টিত পাঁচ হাজাৰ ভোট পাইছে ভূপেন হাজৰিকাৰ নিচিনা মানুহে যেতিয়া বকো সমষ্টিত অনলি ফাইভ থাউজেণ্ড ভোট পাইছে সেইটো এটা আচৰিত কথা সেইটোহে এটা পি এছ ডি দিব লাগে যে এইটো কিয় তেওঁ গোটেই চবতে একদম হাজাৰ হাজাৰ লক্ষৰ ভোট পাই পেলাই এটা সমষ্টিত পাঁচ হাজাৰ কি হৈ গ'ল এইটো সেই কথাটো মই ঠিক ধৰিব আজিলৈকে ধৰিব পৰা নাই কিন্তু যি হওক গতিকে ইয়াতে এটা বিজেপিৰ ব্লক ভোট আছেই আৰু চি এমৰ এইটো গৃহ সমষ্টি গতিকে চি এমেও ইমান সহজে সমষ্টিটো এৰি দিব বা কংগ্ৰেছে জি দিব এইটো পুৰণা জালুকবাৰী সমষ্টি এলেকাৰ এতিয়া গুৱাহাটী যিখিনি এলেকা পৰিছে সেই এলেকাখিনিত ভাল লীড পাব আৰু মুখ্যমন্ত্ৰীৰ সমষ্টিটো এটা সদায় গ্ৰয়িং ট্ৰেণ্ডত এটা ঘটনা হৈছে গৈমাৰী বৰ্তমানৰ যিটো হৈছে মানে পুৰণা ছয়গাঁও ইত্যাদি এলেকাত সেই ঠাইটোক মীৰা বৰঠাকৰে হয়তো এপচলিত সৰহসংখ্যক লীড পাব গুৱাহাটী মহানগৰীত নগৰীয় এলেকাবোৰতো যথেষ্ট লীড পাব নগৰ এইটো আছিলে যে ৰিকিবিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত বিজেপিত আহিব নেকি

এতিয়া মই যিটো সমষ্টিত প্ৰতিনিধিত্ব কৰোঁ তাত যথেষ্ট সংখ্যক আহোম অঞ্চল বুলি ক'লে পাট শাকো বুলি যিডোখৰ অঞ্চল আছে য'ত এতিয়া ট্ৰেডিশ্যনেলি আহোমটো প্ৰেক্টিচ কৰে আমিতোতো এতিয়া আহোম হ'লেও আমি হিন্দু প্ৰেক্টিছ কৰোঁ প্ৰেক্টিচিং হিন্দু আৰু যিসকলে আমাৰ ট্ৰেডিশ্যনেল আহোমৰ যিবিলাক আমাৰ ৰক্ষা কৰি আছে ট্ৰেডিশ্যন সেইবিলাক অঞ্চলত কিন্তু যথেষ্ট সংখ্যক ভাৰতীয় জনতা পাৰ্টীয়ে ভোট পাইছে আৰু ঠাই বিশেষে মই কৈছোঁ আৰু ইয়াতে এইবাৰ যোৰহাট লোকসভা যে এশ শতাংশ এইবাৰ ভাৰতীয় জনতা পাৰ্টীয়ে জয়ী হ'ব পাৰিম আমি নিজৰ যিবিলাক সূক্ষ্ম বিশ্লেষণ আমি বোধোৱাইছ সেই বিশ্লেষণত আমি দেখিছোঁ হয় এটা কথা মানুহে ভোটৰ যদি পেটাৰ্ণটো চাওঁ এতিয়া মোৰ সমষ্টিত যোৱাবাৰ যেতিয়া মই কংগ্ৰেছ দলৰ পৰা ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছিলোঁ মোৰ বিপক্ষে যিজন কংগ্ৰেছৰ প্ৰাৰ্থী উঠিছিলে তেওঁ পাইছিলে পাঁচ হাজাৰ এতিয়া গৌৰৱ গগৈয়ে পাব ষাঠি হাজাৰ এই যে ষাঠি হাজাৰ ভোট পাব এই ভোটটো পঁচপন্ন হেজাৰ মানুহক ভোট দিছে সেইটোকে মানুহে ভাবিছে যে বহু ভোট পাইছে বহু ভোট পাইছে কিন্তু ট'টেল ভোট এইবাৰ ভোট প্ৰদান হৈছে মোৰ সমষ্টিতো নতুন যিটো ডিম' এক লাখ বিয়াল্লিছ হাজাৰ ষাঠি হাজাৰ যদি গপ গগৈ মই ধৰি লৈছোঁ পাইছে তেতিয়াহ'লে বাকী প্ৰায় বাৰ পৰা পোন্ধৰ হাজাৰ ভোট আমি ডিফাৰেঞ্চত আমাৰ সমষ্টিবিলাক জিকিম সেইকাৰণে মুঠ ভোট আমি অনুমান কৰিছোঁ এতিয়া প্ৰায় ওৱান এক লাখ পঞ্চাছ হাজাৰ পোন্ধৰ বিছ হাজাৰ প্লাছ মাইনাছৰ কাৰণ মই যোৱাবাৰ এইটো সমষ্টি নিজে কংগ্ৰেছ দলৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ আৰু যোৱাবাৰ প্ৰতিদ্বন্দ্বিতা কৰোঁতে মুঠ প্ৰায় চৈধ্য লাখ ভোটত প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ ওঠৰ লাখ ভোটত প্ৰতিদ্বন্দ্বিতা হৈছে সেইকাৰণে ইয়াতে পৰ্যালোচনাবিলাক কি হৈছিলে একেবাৰে কংগ্ৰেছটো নাইকিয়া বুলি ধৰি লৈ আমি সেই অনুমানে বহুতে অনুমান কৰিছে কাৰণে কংগ্ৰেছটো নাইকিয়াৰ পৰা যিহেতু অকণমান ভোট পাইছে কাৰণ তেওঁলোকে ইউনাইটেডলি ফাইট কৰিছে তাতে ৰাইজৰ দলেও ভোট দিছিলে মোৰ তাত সেই অনুমানটোত মানুহ বুধবো বহুত বোট বুলি ভাবি আছে কিন্তু আচলতে যদি মোট ভোটৰ সংখ্যাটো চোৱা যায় তেতিয়াহ'লে মই এশ শতাংশ নিশ্চিত যোৰহাট লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীয়ে এক লাখ পঞ্চাছ হাজাৰ প্লাছ মাইনাছ পোন্ধৰ বিশ হাজাৰ ইফালে পাল হ'ব কিন্তু নগৰীয় যিসকল লোক আছে উচ্চ শিক্ষিত মধ্যবিত্ত নিম্ন মধ্যবিত্ত মানুহ তেওঁলোকে বিজেপিৰ পৰা অলপ আঁতৰি গৈছে মানে তিনিটা শক্তি লগ হৈছে বুলি কোৱা হয় যে যোৰহাট সমষ্টিত এটা হ'ল যিমান দুই লাখতকৈ বেছি ভোট আছে ইছলাম ধৰ্মাৱলম্বী লোকৰ ভোট দ্বিতীয় কথাটো কোৱা হয় যে কা বিৰোধী শক্তি তৃতীয় কথাটো কোৱা হয় যে উচ্চ শিক্ষিত নতুন ভোটাৰ বা যুৱ ভোটাৰ যি অকল খিলঞ্জীয়া আমাৰ নতুন যুৱ ভোটাৰৰ কিছুমান ট্ৰেণ্ড থাকে নতুন যুৱ ভোটৰ কিছুমান ট্ৰেণ্ড থাকে এণ্টি এষ্টাব্লিছমেণ্ট বা এনেকুৱা ধৰণৰ এটা ট্ৰেণ্ড থাকে নতুন কাৰণ আমিও যেতিয়া নতুনকৈ ৰাজনীতিত সোমাইছিলো তেতিয়া আমি কংগ্ৰেছ দলৰ ছাত্ৰ সংগঠনত আছিলো অসম গণ সরকার আসে তথাপি সেই সময়তে আমি বিরোধী পক্ষত আমি আসল আর তে ধরনের একবারে নথকা নয় নতুন ট্রেডিশন আর আমার সশিয়াল মিডিয়া দেখা পো গিয়েছিলো অনুমান গৌরব গগোয় অন তেওঁলোকে একটা স্ট্রেটেজি বনায় সশিয়াল মিডিয়ার যোগ নতুন জেন হে করেছিলেন কিন্তু যদি আপনার যদি তাতে মানে সূক্ষ্মভাবে গোটে বিশ্লেষণটো করে কাজ সময়ত মইহে উঠিছিল নিৰ্বাচনত মই প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ একদম কাৰ একেবাৰে ভৰপক সমৰপক সময়ত কাৰ সময়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পিছতো ইলেকশ্যন ইজ এ মেনেজমেণ্ট আল্টিমেটলি ইলেকশ্যন ইজ এ ইছ্যু এণ্ড ইলেকশ্যন ইজ অলছো ইন মেনেজমেণ্ট সেই মেনেজমেণ্টত মই হাৰি থাকিলো সত বহু এনেধৰণৰ সংগঠনৰ বহুতে ৰাজপথত আছিলে কিন্তু ভোটৰ সময়ত সেইসকলে ভাৰতীয় জনতা পাৰ্টিকো ভোটদান কৰিছিলে সেইকাৰণে মই এশ শতাংশই কাৰ ইছ্যুটো লৈ ইলেকশ্যন হৈছে বুলি মই নাভাবো ইয়াত বিভিন্ন লোকসভাত বিভিন্ন ইছ্যু আছে আজি যদি যোৰহাট লোকসভাত এটা ইছ্যু আছে নগাঁও লোকসভাত বেলেগ এটা ইছ্যু ৰহস্যজনক স্থিতি যেনেকে ধৰক আপুনি চাবা জ্বলাই বিধায়কৰ ঘৰ চৰ জ্বলাই এনেকুৱা দিলে মই আপোনাক গোটেই খোলাকেতো আজি টিভি টক্সত এই কথাবিলাক বিশ্লেষণ কৰিব নোৱাৰি কেতিয়াবা কিতাপ লিখিলে কথাবিলাক ক'ম কিন্তু আজিৰ দিনটো গোটেই কথাটো হ'ল যে তাৰ যিটো আন্দোলনৰ একেবাৰে ভৰপূৰ সময়ত নিৰ্বাচনত মই কংগ্ৰেছ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছিলো আৰু সেই সময়তো মই বিৰাশী হাজাৰ ভোটত পৰাস্ত হৈছিলো আৰু অসমীয়া বেল্টতো মই সেই সময়ত বহুখিনি কম ভোট পাইছিলো পাইছিলে গতিকে সেইটো অভিজ্ঞতাৰ পৰা এটা কথা ক'ব পাৰি যে সিমানো হয়তো ভোট শক্তি বা সেই কথা নাই গুৰুত্ব কিন্তু মই আজি যে এইটো গুৱাহাটী আৰু যোৰহাটক লৈ আলোচনা কৰিবলগা হৈছে এইটোৱে সূচায় যে গুৱাহাটী আৰু যোৰহাটত কিবা ৰাইজে এটা শক্তি ইয়াত কাম কৰিছে যিটো শক্তিৰ কাৰণে বিজেপি বা মিডিয়াত বা ৰাইজৰ মাজত এটা আলোচনাৰ এইটো আলোচনাৰ কথা এটা হৈ পৰিছে তো সেইকাৰণে মই ক'ব বিচাৰিছোঁ যে গুৱাহাটীত এটা কাৰেণ্ট এটা চলিছে আণ্ডাৰ কাৰেণ্ট সেই আণ্ডাৰ কাৰেণ্টত আপোনাৰ বহু বিজেপিৰ কৰ্মী আপোনাৰ এইবাৰ ভোট দিছে আমাৰ কংগ্ৰেছ দলত কাৰণ মীৰা বাইদেউৰ লগত তেখেতসকলৰ এটা গোট ৰিলেশ্যন আছিল আগৰ পৰা সেই ৰিলেশ্যনৰ আধাৰতো বহুতো পুৰণা যিখিনি বিজেপি কৰ্মী আছিলে মেক্সিমাম মই গোটেইবিলাকক নকওঁ আৰু মেক্সিমাম মানুহে কিন্তু বাইদেউৰ লগত এটা যোগাযোগত এইবিলাক ভোট আমাৰ ট্ৰেন্সফাৰ হৈছে আৰু যিহেতু গুৱাহাটী এখন মানে নগৰীয়া অঞ্চল এই নগৰীয়া অঞ্চলত বহুতখিনি মানুহে ভোটটো এইকাৰণে দিছে যে মূল্যবৃদ্ধিটোৱে এটা ডাঙৰ ইচ্ছু আছিলে সেই মূল্যবৃদ্ধিৰ খাতে বহু মানুষ ভোট ট্রান্সফার করেছে যে বিজেপি যদি সরকার নেক্সট বার তো এই মূল্যবৃদ্ধি যেহেতু তাদের কার্চ ওফার সার্সোফার এই সার্চ ওফার অঙ্কটাইতে গোটাইর দাম আদলে গোটেখি মানুষে ভাবি লি যে এই সার্চার যদি তখন করা হয় আগন্তক দিনত আকো মূল্যবৃদ্ধ সার্চ হৈ হয়ে বেছি বেশি টাইম না এইবিল কথা ইস্যু এটা আৰু আর গুহাটি আপনি সাব যে যান আমার পাহাড় অঞ্চলত আমি বসবাস করা যায় তেখেতসকলৰ লগত যিখিনি আমি সা সুবিধা আমি দিব লাগে চৰকাৰ এখন হোৱাৰ পিছত সেইখিনি কিন্তু সা সুবিধা এতিয়ালৈকে পোৱা নাই পাহাৰ অঞ্চলৰ মানুহবিলাকে যেনেকুৱা লোককে আছে পাহাৰত প্ৰথম কথাটো বেদখল দিব নালাগে যিটো কথাটো এনেকুৱা পৰ্যায়লৈ যাব লাগে আকৌ কলো যে গুৱাহাটীত এতিয়া ভূমিহীন মানুহ এজনে কাইলৈ গৈ পাহাৰত মাটিৰ এটুকুৰা লৈ দখল কৰিবলৈ সাম কৰিব নালাগে এইটো কাম কৰিব আপোনাৰ প্ৰশাসনে কৰিব প্ৰশাসনেতো প্ৰতিটো বিভাগৰ মানুহ আছে সেই বিভাগ বিলাকে বিধায়কসকল বা যিসকল আমাৰ মন্ত্ৰী এম এল এ মুখ্যমন্ত্ৰী আছে তেখেতসকলে এইবিলাক বস্তুতকৈ নজৰ দিয়া নাই যে যিসকল আপোনাৰ বিষয়া কাম কৰা নাই সেই বিষয়াসকলৰ ওপৰত একচন কিয় লোৱা হোৱা নাই যদিও আপুনি আপুনি পাব্লিকক কয় যে বেদখল হৈছে বেদখল হোৱাৰ দিনাই যদি তাতে আপোনাৰ উচ্চ কৰা হ'লে আজি বেদখল নহ'লে হয় বেদখলত আপুনি কোৱাৰ লগে লগে আপুনি কোৱাটো এইটো সদ্য নহয় তৰুণ গগৈ চৰকাৰ অহাৰ পাছত বাঘৰ ভৰিত উচ্ছেদ কৰিলে গুলিত মানুহ মৰিল আৰু তাৰ পাছত হঠাৎ বেদখলৰ বিৰুদ্ধে অভিযানটো বন্ধ কৰি দিলে সেইটো সাহসায়

আপুনি খবৰ ল'ব যে যিবিলাকে বসবাস কৰি আছিল সেই সময়ত সেই অঞ্চলবিলাকো পৰৱৰ্তী সময়ত ফৰেষ্ট হেৰিত মানে সোমোৱাই দিলে ফৰেষ্ট ফৰেষ্ট আমাক লাগিব কাৰণ প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰিব লাগিলে গছ গছনি লাগিবই আৰু সেইকাৰণে আজি প্ৰায় দহ পোন্ধৰ বছৰ আগত আমিও সিদ্ধান্ত লৈছোঁ মই আপোনাৰ চিৰিয়াখানা পিছফালে ডাঙৰ গছবোৰ হৈ গল সৰু সৰু গুলজাতীয় গছ হ'ল আৰু এটা সময়ত গৈ পেলাই ৰঙা মাটি হল আৰু এতিয়া তাত পাহাৰ নাই এখন এখন টাউন আঠিছত নহয় আজি আপুনি চাওক যে এই যে আমাৰ খানাপাৰাৰ পৰা নামি আহোতে বাওঁফালে সোঁফালে আছিল এটা সময়ত সেইবোৰ খুব ডাঙৰ পাহাৰ আছিল জংঘল আছিল অৰণ্য আছিলে এনেকুৱা নকওঁ যে চব নহয় মই গোটেই পুৰণা যিখিনি লোক তেওঁলোকে পতা পোৱাৰ যোগ্য কিন্তু এই কামটো ৰাজনৈতিক ভাৱে ভোটৰ স্বাৰ্থত এইটো কাম নকৰিব যে কাইলৈ এজন গা পাহতে তাকে এটা আপুনি চাৰ্ভে কৰক আপুনি এটা চাৰ্ভে কৰক এতিয়া মই মোৰ এৰিয়াটো জানো মই বাকী এৰিয়া খিনি মই নাজানো কাৰণ মোৰ এৰিয়াটো মই এটা সদায় তাৰ লগত জড়িত হৈ আছোঁ মই এইটো কোৱা নাই যে মানুহে গৈ তাত গোটেই বনাঞ্চলবিলাক দখল কৰক সেইটো ময়ো পক্ষপাতি নহয় আৰু সেইকাৰণে পাব্লিকৰ মাজত এটা এৱাৰনেছো অনা হৈছে যে নতুন ঘৰ যদি কৰিব যায় কোনোবাই তেনেহ'লে ওচৰৰ ঘৰবিলাকো কিন্তু সেই সুযোগতে ভাঙি দিয়া হ'ব সেইটো এটা কোৱা হৈছে সেইটো এটা কৰি আছে কিন্তু এইটো নহয় যে আজি ইমান বছৰ আগতে বসবাস কৰা মানুহখিনি এতিয়া সেই গোটেই মানুহে যে বনাঞ্চল সেইটো নহয় কিছুমান আমাৰ ৰেভিনিউৰ মাটি আছে কিছুমান দেৱোত্তৰৰ মাটি আছে কিছুমান কামাখ্যাৰ আমাৰ হেৰি মাটি আছে পাহাৰী আছে সেইবিলাক পাহাৰত আছে গতিকে মই কোৱা নাই যে বনাঞ্চলখিনি তেওঁলোকে দখল কৰিলে আমি চকু মুজি থাকিম কিন্তু যিখিনি চৰকাৰী লেণ্ড ৰেভিনিউৰ মাটি যিখিনি দেৱোতাচৰ সেইখিনিও যদি আমি দি পেলাই বাকী বনাঞ্চলখিনি যদি সেই মানুহখিনিৰ দ্বাৰাই ৰক্ষণাবেক্ষণ দিব পৰা যায়

আজি আমাৰ যিটো ভৰলি নদী সেইবিলাকৰ ক্ষেত্ৰতো মই মাত মাতিছো কিয় মাত মাতিছো যে আমাৰ এইবিলাক প্ৰদূষণ মুক্ত কৰিব লাগিব আজি গোটেই এই নদীবিলাক আজি দ্বীপৰ বিল আজি যিধৰণে প্ৰদূষিত হৈছে তাক ৰক্ষণাবেক্ষণ দিয়াটো মোৰো এটা ৰাইজৰ প্ৰতিনিধি হিচাপে দায়িত্ব আৰু চৰকাৰখনৰ দায়িত্ব সেইখিনি আমি চকু মুজি থকা নাই গতিকে চৰকাৰে যি চাৰপ্লাছ লেণ্ড আছে চিলিং চাৰ্ক্লাছ আছে সেইবোৰ মাত্ৰ প্ৰথম দিয়ক একদম মূল কি কয় আছে আদিত্যুনিলো যদিও টপিকটো আপোনাৰ লোকসভা নিৰ্বাচন কেন্দ্ৰিক আছিল হয় হয় কিন্তু তাৰ লগতে যিটো কথা আমাৰ ৰমেন্দাই কথাটো কৈছে এইটো সঁচা যে আপুনি কোৱাৰ দৰে আগতে মই পাহাৰবিলাক সেউজীয়া দেখিছিলোঁ কেতিয়া সেইবিলাক ৰঙা হৈ গ'ল মই আপোনাক এটা কথা কওঁ আমাৰ ৰমেন্দাই কথাটো কৈছে যে কামাখ্যাম তেওঁ টেম্পুল যিটো কামাখ্যা গোটেইকে দেৱত্বৰ লেন সেইখিনি সেউজীয়া কাম কৰি আছে সেই সূত্ৰে তেওঁলোকে পটন পাইছে আপুনি যদি চাই আমাৰ নুনমাৰী যিখন পাহাৰ সেইখন পাহাৰ আছিলে সেইখন পাহাৰ পট্টাৰৰ নামত আছিলে কৈ আছো মই কৈ আছোঁ এই গমৰেন চাহাব গমৰেন চাহাবৰ মাটি পট্টা হিচাপে আছিলে চাহ বাগিচাখন আছিলে মানিক চৌধুৰীৰ নামত থকা মাটি আজি খাৰগুলি যিখন পাহাৰ তাত আমাৰ মাননীয় জয়নাথ শৰ্মা ডাঙৰীয়া আমাৰ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আমাৰ ভিগু ফুকন ডাঙৰীয়া তেওঁলোকৰ তাতে ঘৰ আছে সেই পাহাৰখনতো যথেষ্ট সংখ্যক মানুহ মেদী পট্টাৰ মাটি আছে সেই মেদী পট্টাৰ মাটিখিনিততো আপোনাৰ ঘৰ বান্ধিব দিব লাগিব আপুনি তাততো আপুনি কনষ্ট্ৰাকশ্যন দিব নোৱাকৈ থাকিব নোৱাৰে মই নাহে নাহে মই কৈ সেইকাৰণে কৈছোঁ নাহে সেইকাৰণে কৈছোঁ যে পাহাৰৰ মাটি হ'লে যে তাক মানে ঘৰ বনাব নোৱাৰোঁ সেনেকৈ কথা হ'ব নোৱাৰে কিন্তু মই কৈছোঁ যে যিখিনি মানুহে বসতি ৰণ্ডাই কৈছে কথাটো ষাঠিজনৰ পৰা বসতি কৰিছে কিন্তু তেওঁলোকে কিয় পট্টা পাব নালাগে মই সেই কথাটোহে কৈছোঁ দখল কৰিয়ে আছে তেওঁলোকে পট্টাখন তেওঁলোকৰ নামত দিলে চৰকাৰে ৰাজহ পাব প্ৰিমিয়াম পাব তাৰ চৰকাৰৰ লাভ হ'ব

যে আগতে যদি খোৱাপানীটো তিনি বছৰত মই দুই হাজাৰ এঘাৰ ধাৰিলো মই পৰাজয় হৈছিলোঁ কিন্তু সেই সময়ত দুই হাজাৰ ষোল্ললৈকে দুই হাজাৰ ষোল্ললৈকে এক পইচাও এই গেমনৰ ৱাটাৰ চাপ্লাই স্কীমটো এক পইচাও নিদিলে দুই হাজাৰ ষোল্লৰ পিছতে যেতিয়া বিজেপিৰ চৰকাৰ আহিল তেতিয়া টকা যথেষ্টখিনি টকা মোকলাই দিলে কিছুমান অসুবিধাও আছে কিন্তু কথা হৈছে যে এই খোৱা পানীৰ সমস্যাটো এটা সাংঘাতিক সমস্যা কিন্তু ৰাইজৰ এতিয়া সেইটো মানুহে বিচাৰিব কিন্তু মানুহবিলাকে চাইছে যেতিয়া এল এন টিত দিলে তেতিয়া মানুহে ভাবিলে যে নহয় এইখন চৰকাৰে আকৌ তিনিশ কোটি যি জি চাকৰি কৰিছিলো মাত্ৰ গেমক এইটি লাগিছিলে সেই এইটি ফাইভ লাখ টকা দিয়াৰ কাৰণে কৰিব নোৱাৰি সেই সময়ৰ কথা দেই চনৰ কথা কৈছো মই তাৰপিছত তোমাৰ গুচি আহিলো কিন্তু এই কথাটো হয় পইচা যথেষ্টখিনি লাগিব কিন্তু যিটো হাৰত হব লাগিছিল

যিমান হস্পিটেল আছে নাৰ্ছিং হোম আছে হোটেল আছে সেইকাৰণে মই কৈছো যে মই তাৰ আগতে অলপ মই বৰপেটাৰ কথা ক'ব লাগিব ৰমেন্দাই কৈছে যে তেখেতে পশ্চিম গুৱাহাটী সমষ্টি জ্যেষ্ঠ লিড দিব আৰু মইও বৰপেটা সংক্ৰান্তত ক'বলৈ বিচাৰিছো যে মোৰ পুৰণা যিটো ষাঠি নম্বৰবোৰ বৰক্ষেত্ৰী মই তাত ক'ব মই বিশ হাজাৰ ভোট লিড দিম পুৰণ বৰক্ষেত্ৰীৰ পৰা হয় বিছ নম্বৰ নতুন বৰক্ষেত্ৰীৰ কথাটো হয়তো মই ভাবিছো বিশ

গুৰুত্বপূৰ্ণ যোৰহাটত মই যিটো বিজেপিৰ পক্ষ প্ৰাৰ্থীৰ পক্ষে যিকেইটা মই শক্তিশালী বিষয় দেখিছো তাৰ ভিতৰত নিতান্তই মাজুলী সংযুক্ত হৈছে মাজুলীত বিজেপিৰ প্ৰাৰ্থীয়ে লীড পাব সেইটো বিশেষ সন্দেহ নাই চাহ বাগিচা অঞ্চলত কংগ্ৰেছতকে বিজেপি এই মুহূৰ্তত শক্তিশালী অৱস্থাত আছে সেইটোতো বিশেষ সন্দেহ নাই তাৰ পাছত আপোনালোকৰ হাতত থাকিল বাইদেউ হিতাধিকাৰী অৰুণোদয় এটা হিতাধিকাৰী শক্তিশালী পুল তাৰ পাছত আপোনালোকৰ থাকিল নিজৰ এটা কেডাৰবেচ আপোনালোকৰ সদস্য সংখ্যাও সৰহ তাৰে যদি অলপ কংগ্ৰেছক চিছে বুলিও ধৰা হয় এটা পাৰ্চেণ্টে তথাপিতো নাম্বাৰ সৰ্ব আটাইতকে সুবিধাজন কথাটো হল যে আপোনালোকৰ ইলেকশ্যনৰ বুথ মেনেজমেণ্টৰ কৌশলটো এইবাৰ এতিয়া মই তিনিটা হিচাপ কৰিছে বিজেপিয়ে এটা হিচাপ কৰিছে প্ৰতিটো বুথৰ ভিতৰত যিজন ইলেকশ্যন এজেণ্ট থাকে হিচাপ কৰিছে সেইটো কম্পাইল কৰি পেলাই বিজেপি এটা ত্ৰিচলি হাজাৰ মান লিড লিখিছে আৰু দুই নম্বৰ হল ভোট কেন্দ্ৰটোৰ বাহিৰত শ্লিপখন ল'বলৈ যে চুক্তি পাৰি বহি থাকে পাৰ্টিৰ তাৰ পৰাও এটা হিচাপ লৈছে তাতো আশী হাজাৰ মানৰ লিড লৈছে গতিকে এই দুটা কথাই বেছি গুৰুত্ব দি বিজেপিয়ে জিকিম বুলি কৈছে যে কংগ্ৰেছে মোৰ লগত ক'ব নোৱাৰে গোটেই ঘটনাটো হৈছে যে ইলেকশ্যনটো মই আকৌ কৈছো যে শেষৰখিনি মাইক্ৰ মেনেজমেণ্টতে ইলেকশ্যনটো হয় আৰু আগতে কি আছিলে আগতে গেটখনত কয় যে এইটো কাৰ ঘৰ কংগ্ৰেছৰ ঘৰ বিজেপিৰ ঘৰ এ জে পি ঘৰ আজিকালি ডাইনিং টেবুলত তিনিটা ভোট বহি থাকে কোনোবাই যদি এ জে পি ভোট দিয়ে কোনোবাই যদি বিজেপিক ভোট দিয়ে কোনোবাই যদি আম আদমী পাৰ্টিক দিয়ে নতুনকৈ ৰাইজৰ দলেও আসক্ত কিছুমান থাকিব এনেকুৱা ধৰণৰ হয় সেইকাৰণে ওৱান ইজ টু থাৰ্টি ওৱান ইজ টু মানে মই যেতিয়া কংগ্ৰেছৰ পৰা জিকিছিলোঁ সেই সময়তে শিৱসাগৰ পৰা তেতিয়া ত্ৰিজনৰ ওপৰত এজন এজনকে মানুহ দি দি কৰিছিলে যিটো বিজেপিয়ে পৃষ্ঠা প্ৰমুখ কৰিছিলে এই পৃষ্ঠা প্ৰমুখ যিটো শক্তি এই শক্তিহে বিজেপিয়ে ইলেকশ্যনৰ দুদিনৰ আগতে আমি প্ৰায়খিনি গম পোৱা যায় আমি এইবাৰো গম পাইছোঁ বহুতে হয়তো চৰকাৰী আঁচনি লোৱাৰ পিছতো চৰকাৰখনৰ সপক্ষে ভোট দিয়া নাই দিয়া নাই দিয়া নাই নাই দিয়া সেইটো আমি স্বীকাৰ কৰিছোঁ সেইকাৰণে হয়তো ভোটটো বাঢ়িছে কিন্তু এই যে জিৰ'ৰ পৰা ভোটটো বাঢ়িছে এই ভোটটোৱে জিকাৰ ভোট বুলি ভাবি লৈছে নহয় অসুবিধাটো হৈছে জিৰ' বুলি ভাবি আছে মই কৈছো যে ৰাজনৈতিক অৱস্থাত লোৱা সময়ছোৱাত লোকসভাৰ আগতে কংগ্ৰেছৰ ভোটৰ উপন্যাসটো নাছিলে কাৰণে মই সেইটো জিৰ' শব্দটো লগাইছোঁ মই জিৰ' মানে নীল শব্দটো লোৱা নাই মই খালী টেমাটো কোৱা নাই মই যিটো কলকীয়াল কথাটো হয় সেইটো প্ৰথমতে বুজি ল'ব লাগিব যেতিয়া ইলেকশ্যন প্ৰচেছত আছে আপোনালোকে ৰাজনীতিত আছে মই জিৰ' শব্দ মানে আপোনালোকক মই এইটো বুজাব পৰা নাই কংগ্ৰেছটো নীল বুলি কোৱা নাই মই কৈছোঁ যে কংগ্ৰেছৰ অৱস্থাটো সেই সময়ত ভাল নথকাৰ পিছতো যথেষ্ট সংখ্যক ভোট পাইছে সেইটোৱে কৈ আছো বস্তুটো প্ৰথমতে আপোনালোকে বুধকে মই ল'ব হয় অঁ সেইকাৰণে তাতে যিটো মই কৈছোঁ আজিৰ দিনটোত যিটো মেনেজমেণ্ট আৰু এটা সময়ত মই এতিয়াও কৈছোঁ মই যেতিয়া কংগ্ৰেছ দলৰ পৰা পাৰ্টি মানে প্ৰতিনি কৰিছিলোঁ তেতিয়া শৰৎ কটুকী ডাঙৰীয়াৰ পৰা তৰুণ গগৈ ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি আমি সকলোখিনি প্ৰত্যেকটো সমষ্টিত আমাৰ প্ৰত্যেকটো বুথত মানুহ আছিলে কিন্তু শেহতীয়াকৈ সংগঠনে সেই অৱস্থাটো নাছিলে আৰু সেই নথকা অৱস্থাটো গৌৰৱ গগৈ ডাঙৰীয়াই যথেষ্ট সংখ্যক ভোট পাইছে কিন্তু জিকিব পৰা ভোটটো নাই পোৱা আৰু আমি নাজিৰাও চাব বিচাৰিম শইকীয়া সমষ্টিত কেনেকুৱা পাইছে বাইখা চৰ্চা কৰিছো হয় মই ক'ব বিচাৰিছোঁ আপুনি ইয়াৰ আগতে কৈছিলে দেখোন যে গুৱাহাটীখনলৈ যিটো কথা কৈছিলে যে পাহাৰ অঞ্চলক লৈ মই কৈছোঁ যদি আমিন গাঁও চাইডৰ পিনে গুৱাহাটী মহানগৰখন বহল কৰিব পাৰে গুৱাহাটী গাতে লাগি থকা পাহাৰকেইখনো কিয় আমি মানুহখিনিক আমি ন্যাদিকৰণ বা ইয়াত বাসস্থান কৰি থাকিব দিব নোৱাৰোঁ আপুনি আমিৰ গাঁৱৰ পিনে চাওক গোটেই পাহাৰবিলাক কাটি একদম লেবেল বনাই দিছে তাতকৈ প্ৰদূষণ নহয় নেকি তাত যে ইমান ডাঙৰ ডাঙৰ পাহাৰবিলাক কাটি এতিয়াও শিল কাটি আছে ত' সেইবিলাক কিন্তু চৰকাৰে চাব লাগিব যদি আমিনগাঁওপিনে একো নহয় তেতিয়াহ'লে যে গুৱাহাটী মহানগৰখনৰ গাতে লাগি থকা পাহাৰ কেইখনে যদি অন্যায় কৰে এইটোতো মানি লোৱা নহয় কথাখিনি তো মই সেই এটা কথা ক'লোঁ দ্বিতীয় কথা কৈ আছোঁ যে চৰকাৰে যদি ভাল কাম কৰিলে হয় তেতিয়াহ'লে ইমানখিনি মাথা মাৰিব নালাগিল হয় ভোটৰ কাৰণে তেনেধৰণৰ ভাল কাম কৰা নাই কাৰণে এইকাৰণে ইমান টেনশ্যনত ভুগিছে গোটেই আপোনাৰ চেণ্ট্ৰেলি মই কৈছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেতিয়া ইয়াতে প্ৰথমতে প্ৰধানমন্ত্ৰী হৈ আহিছিল কি কৈছিলে সেই বাইকখিনি যদি আজি লগাই দিয়া যায় তেতিয়াহ'লে বিৰোধীয়ে ইয়াত কোনো ধৰণৰ বাইক দিবই নালাগে সেইখিনিয়ে কৰকচোন আগত আজি কৈ আছে কংগ্ৰেছে বহুত ভুল কাম কৰিছে কংগ্ৰেছৰ সংগঠন নাই কিবা নাই অমুক নাই অমুক নাই বুলি বহুত ক'লে কিন্তু কংগ্ৰেছৰ দিনত যিখিনি আমি চাৰিশ পোন্ধৰ টকাত যিটো চিলিণ্ডাৰ দিছিলোঁ সেইখিনি তেখেতসকলে আজি ঘূৰাই দিয়ক আমি বেয়া কৰা বেয়া কৰা কামখিনিয়ে যদি বিজেপিয়ে আজিৰ দিনটোত কৰে তেখেতৰ সেইখিনি ভাল কাম হ'ব দালিৰ দিনত যেতিয়া আমি ষাঠি টকাত দিছিলোঁ সেইখিনি যদি তেতিয়া বেয়া আছিলে এতিয়া যি দালি আমি এশ ষাঠি টকাত খাই আছোঁ এশ টকা যি বাঢ়িলে সেইটো কোনটো ভাল কাম হ'ল এইবিলাক কথাই এই চৰকাৰখনত এইবাৰ ইলেকশ্যনত ক্ৰিয়া কৰিছে আৰু এইটোৱেই তাৰমানে তেখেতসকলৰ মূৰৰ কামনিছে সেইকাৰণে প্ৰতিটো বুথত তেখেতৰ ডাঙৰ ডাঙৰ লিডাৰবিলাক যাব লগা বাধ্য হৈছে নহ'লে মানুহে যদি

হৈছিলে কাৰণ কি হৈছিলে ভাগটো কৰোঁতে কাজিয়া তলত গৈ কাজিয়া এনেধৰণৰ পৰিৱেশ হৈছিলেগৈ আজিৰ দিনটোত যিবিলাক কথা আজি কোৱা হৈছে গুৱাহাটীখন যদি আমি ভালকৈ আজিৰ দিনটোত এষ্টাব্লিছ নকৰোঁ তেতিয়াহ'লে নৰ্থ ইষ্টৰ ইকনমিটো আমি আগবঢ়াব নোৱাৰিম গুৱাহাটীখন নৰ্থ ইষ্টৰ অৰ্থনীতিৰ লগত এতিয়া জড়িত হৈ আছে আজি আমিন গাঁৱৰ উন্নয়নৰ যিখিনি কথা বতৰা চলিছে আপোনালোকে কৈছে যে আজি আমিন গাঁও সেই সময়তে আমি যেতিয়া তৰুণ গগৈ ডাঙৰীয়া প্ৰথম চৰকাৰখন আহিছিলে তেতিয়া আমিন গাঁও যেতিয়া যাওঁ তেতিয়া শৰাইঘাট পাৰ হ'বলৈ ভয় লাগে কাৰণ গাঁতৰ উৎপাতত আমি যাব নোৱাৰিছিলোঁ বা সেইডোখৰত কোনো উন্নয়নৰ কথাই নাছিলে আজি আমিন গাঁওখন মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আপোনালোকে যদি চাইছো শুনক মানে একেবাৰে পৰিৱেশ ধ্বংস কৰি এতিয়া পৰিৱেশ আকৌ বনাবৰ কাৰণে সকলোৱে এতিয়া এনভাইৰমেণ্টৰ এটা কনক্লেভ হয়ো আজিৰ দিনত এনভাইৰমেণ্ট মিনিষ্ট্ৰি আৰম্ভ কৰিছে কি কাৰণে কৰিছে যে মানুহে বিপদটো গম পাইছে কিন্তু তথাপি গুৱাহাটীখনত আমি একেবাৰে উচ্চ এখন মানদণ্ডৰ যেতিয়ালৈকে চিটি বনাব নোৱাৰিম তেতিয়ালৈকে আমি অৰ্থনীতি আপোনালোকে এবাৰ কথাটো ভাবি চাওক আজি যদি বম্বে কথা কওঁ বম্বে ইজ এ চেটুৱেটেড পইণ্ট ব'ম্বেই হ'ল অৰ্থনৈতিক হেৰি চাউথৰ প্ৰত্যেকখন নিজৰ নিজৰ অৰ্থনীতিয়ে আজি বনাবলৈ আৰম্ভ কৰিছে আজি গুৱাহাটীখনৰ কথাটো যদি আমি সকলোৱে চিন্তা নকৰোঁ বা উচ্চতনিমূলক মন্তব্য যদি আমি গুৱাহাটীখনৰ ৰাজনীতি কৰি থাকোঁ তেতিয়াহ'লে গুৱাহাটীত থকা মানুহখিনিও বিপদ হ'ব গুৱাহাটীৰ অসমৰ অৰ্থনীতিৰ ক্ষেত্ৰতো বহুখিনি বি বিপদ হ'ব আজি যিটো প্ৰাইজ চাইজৰ কথা কৈছে হয় প্ৰাইচ চাইজৰ লৈ কথা যথেষ্ট সচ্ছা কিন্তু আজি যদি প্ৰাইজ ৰাইজৰ কথাটো কয় প্ৰত্যেকখন চৰকাৰ দিনত যেতিয়া আমি কংগ্ৰেছত আছিলোঁ তেতিয়াও কি কিন্তু প্ৰাইচ চাইজটো এটা ইছ্যু সেই সময়তে আছিলে সেই অৰ্থনীতি সময়খিনিৰ কথা কৈছোঁ আৰু দ্বিতীয়তে যিটো অৰুণোদয়ে ফৰ্মৰ কথা কৈছিলে সেই ফৰ্মখন নহয় সেইখনে এইটো যে মেনিফেষ্ট' আজি কংগ্ৰেছৰ পাঁচ গেৰেণ্টি আমি দিম বুলি কোৱা নাছিলোঁ নেকি মই নিজেই যেতিয়া বিধানসভাত এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ আমি পাঁচ গেৰাণ্টি কৰিছিলোঁ আমি কংগ্ৰেছৰ চৰকাৰ আহিলে আমাক দিম কংগ্ৰেছৰ চৰকাৰ আহিলে তামুক দিম পাঁচটা গেৰেণ্টি কথা কৈছিলোঁ পাঁচটা গেৰাণ্টি কথাটো কি হয় অৰুণোদয় ফৰ্মৰ এইখন অৰুণোদয় ফৰ্মও নাছিলে কোনে পাইছে আৰু কোনে নাই পোৱা তাৰ সমীক্ষা

তেতিয়া আমাক যেতিয়া এগৰাকী মহিলাই চাহ দিবলৈ আহে কানে কৈছে যেতিয়া আমি আমাৰ বিধায়িনী দলত আলোচনা কৰিলো তেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে যে যিহেতু সকলোতকৈ উত্তম সময় ইলেকশ্যনত সকলোখিনি এক্টিভ হৈ থাকে এক্টিভ হোৱা সময়খিনি কোনে পাইছে কোনে নাই পোৱা কোনে পাবলগীয়া মানুহক কাটিব লাগিব নেপাবলগীয়া মানুহক দিব লাগিব এই কথাটোৰহে এখন চাৰ্ভে চাৰ্ভে ফৰ্ম আছিলে সঠিক সময় নাছিল হয় মই এই আমাৰ সুশান্ত বৰগোহাঁইৰ ডাঙৰীয়াৰ পৰা এটা নতুন কথা শিকিলো আজি মোৰ ভালেই লাগিলে এটা শিকাই এটা শিক্ষামূলক হেৰি হ'ল যে এক্সপেক্টেশ্যন যিটো জিৰ' বুলি নকওঁ বা নীল বুলিও নকওঁ তেখেতে শব্দটো ভুল কৰাৰ কাৰণে আমাৰ বৰ্মন একদম খঙত গমি গৈছে মই কওঁ যে যিটো এক্সপেক্টেশ্যন আছিলে যে কংগ্ৰেছে মানে একেবাৰে নায়েই আৰু গতিকে সেই এক্সপেক্টেশ্যনতকৈ ভোটিংটো কংগ্ৰেছৰ ইলেকশ্যনৰ সময়ত অলপ বেছি হ'ল গতিকে মানুহৰ হ'ল যে এক্স যিহেতুকে এইটো বেছি হ'ল গতিকে তেওঁলোক জিকি যাব নেকি কিন্তু এতিয়া কালি নে পৰহি অখিল গগৈয়ে এটা চাইছোঁ ইণ্টাৰভিউ অখিল গগৈয়ে নিজে কৈ আছে যে চন্দ্ৰ যাদৱ এনেকুৱা এটা বাক্যত যদি চমুকে আপোনাৰ বক্তব্যৰ মুখনি মাৰিব পাৰে এইবাৰৰ নিৰ্বাচনটোৱে বিশেষকৈ অসমৰ ক্ষেত্ৰত মই ক'বলৈ বিচাৰিছোঁ যে আপুনি যদি চাই পশ্চিমবংগ আৰু অসমৰ একদম সীমান্তৱৰ্তী দুখন ৰাজ্য তাত যিটো ভাৰত বস্তু বিক্ৰী হৈ আছে অসমত প্ৰদান হয় আপোনাৰ মই যিটো পেপাৰত পাই যথেষ্টখিনি মূল্যত আছে হয় হয় গতিকে মূল্যবৃদ্ধি এক নম্বৰ কাৰণ দুই নম্বৰ কাৰণ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যিবিলাক ভাষণ বিভিন্ন ঠাইত দি আছিলে সেইটো ক'ৰবাত মানে মুছলিমৰ ফৰে কয় ক'ৰবাত মুছলিমৰ বিৰুদ্ধে কয় এই এইবিলাক কথা বিশেষকৈ চল্লিছ পাৰ্চেণ্ট বা বিধায়ক বাংলাদেশী এই বিভিন্ন কথা এইবিলাকত মানুহে ভাল পোৱা নাই তৃতীয়তে মই কৈছোৱেই যে আমাৰ পানীৰ সমস্যা আছে কৃত্ৰিম বানপানী আছে গুৱাহাটীৰ আৰু আটাইতকৈ বেছি ডাঙৰ সমস্যাটো হৈছে যে মূল্যবৃদ্ধি আৰু কাখন লৈ পেলাই আজি কাখন লৈ মানুহে আশ্বস্ত হ'ব পৰা নাই অলপতে বিছজন মানুহক দিছে গতিকে সেইকাৰণে কৈছোঁ এইবিলাকৰ বিৰুদ্ধে মানুহ গৈছে আৰু নিশ্চিতভাৱে এইবাৰ অসমৰ মানুহে

গতিকে এতিয়া বিৰোধী দলেওতো ক'ব আমিও ক'ম কিন্তু আমি যিটো অসমৰ এটা পিকচাৰ দেখিছোঁ গতিকে মানুহে উন্নয়ন আৰু বিকাশটো বিচাৰিছিল উন্নয়ন বিকাশ হৈ আছে সেইটো হোৱাতো বিচাৰে দুখীয়া মানুহৰ কাৰণে এইখন চৰকাৰে কাম কৰিছে গতিকে মই ভাবোঁ যে যিটো কথা ওলাইছে যে কংগ্ৰেছে বেছি আসন লাভ কৰিব সেইটো কেতিয়াও হ'ব নোৱাৰে

অসমৰ আমি অসমীয়া মানুহে কওঁ যে আমি ইলেকশ্যন খেলোঁ বাহিৰত কয় যে আমি ইলেকশ্যন ল'ৰা আহোঁ গতিকে এই যে খেলোঁ বুলি যিটো কয় এই খেলটো কিন্তু আমাৰ মই ক'বই লাগিব আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সেইটো আৰম্ভ কৰিলে নাচি বাগি এটা মানে এটা এটা পৰিৱেশ তৈয়াৰ কৰি দিয়ে তেওঁ যে এইটো এটা খেলহে এইটো কোনো মানে একেবাৰে মাৰি পৰিবলগীয়া গুচিয়া গুচি নহয় গতিকে সেইটো এটা ভাল লক্ষণ মই ভাবোঁ তাৰ মাজত সেই বদ্ৰ দিনৰ নিচিনা মানুহে অসভ্য কথা কিছুমান কৈ দিয়ে আৰু চাবলগীয়া হ'ব এই নিৰ্বাচনৰ ফলাফল নিৰ্ভৰ কৰিব বদৌৰিন আজমলৰ ৰাজনীতি অসমত নিশেষ হ'ব নেকি আজমল আৰু এ আই ডি এফ থাকিব নেথাকে ফলাফল নিশ্চিত কৰিব কিন্তু ধুবুৰীত ৰকিবলৈ হৈছে শক্তিশালী স্থিতি জিকাৰ দিশে গৈ আছে বুলি ইতিমধ্যেই চৰ্চা চলিছে এই নিৰ্বাচনে প্ৰমাণ কৰিব যে উজনি অসমত বিজেপিৰ সৈতে যুঁজ দিব পৰা এজন নেতা গৌৰৱ গগৈৰ ৰূপত পাব নে নেপায় পাব নে নাপায় নিৰ্বাচনী ফলাফলে নিশ্চিত কৰিব এই নিৰ্বাচনে এই কথাটো স্পষ্ট কৰিব যে হিতাধিকাৰীয়ে ভাৰতীয় জনতা পাৰ্টীক সিমান হাৰত ভোট দিছেনে নাই আৰু নগৰীয় অসমীয়া নিম্ন মধ্যবিত্ত শ্ৰেণীয়ে আগভট দিছে কেইবাটাও বিষয়ে ব্যাখ্যা কৰিবলগীয়া আছে গতিকে চাৰিজনলৈ অপেক্ষা কৰিছোঁ সকলোকে ধন্যবাদ জনাইছোঁ